and welcome back to my YouTube channel. Azir video to bahut busy special aro he karone aji okoman dhuniyake haji kise bolisu karan normally moi apnalokok dekhai asu mur daily vlogs ba agot belek belek bi dekhaislo ko jetia shooting start hobo tetia apra moi apnalokok shooting or belek belek moments dekhabole try korim aro journey traveling eblak dekham boli bhabisilu hebelak koribole eku chance na palu kintu tar majote moi YouTube channel to video dia aji pray ek bochor hoye na continue start kara agot bohut agot videos disilu aji ei vlog to etu karone special je tada yay finally and the YouTube silver play button is here. YouTubers, it was silver play button. 100k subscribers cross for our passot itu pothiye aru itu finally aji ahi pale though amar 100k bahut agote par hoisil aru ami etia pray 168-169k subscribers or at a family gotike apunaluk ataire babe a award to karan apunaluk nohole a award to ahatu ekebare possible nasle and thank you YouTube India for this beauty and trust me etu hold korar amaze tu okon man beleg moi bahut beshi award to etalage hold kora nai baro keta man bhagobanor kripat apunal kor ashirbadot keta man puraskar etalage pabole sakham hoisilo but this one is special karan ajiloke moi jiman award paisu sei gute award khini moi hisabe pua nai he gute award bilak paisu Amrita Gogoi beleg beleg choritrot abhinoy kora aru sei choritrobur onujayi muk award bur diya hoisil kintu ei je award tu apunalokor ashirbadot mur babe moi asolote moi joni asolote Amrita Gogoi joni ji joni sei swali jonik bhal puar babe iman morom diyar babe bahut bahut dhonnobad karan mur YouTube vlogs ot moi apunalokok ekdom original ছোৱালীজনী দেখুৱাই আছোঁ মই যিটো হয় মই সেইটো দেখুৱাই আছোঁ আৰু সেই ছোৱালীজনীক আপোনালোকে আঁকোৱালি লৈ ইমান চমু পিৰিয়ড এটাৰ ভিতৰত ইমান মৰম দিয়াৰ বাবে এগাল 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 এগালমান থেংক ইউ আৰু এতিয়া একচুৱেলি ওলাই যোৱা নাই কিন্তু আম শ্বৰ যেতিয়া লাহে লাহে ওলাই যাবলৈ আৰম্ভ কৰি মোৰ ছাবস্ক্ৰাইবাৰসকলক বেলেগ বেলেগ জেগাত লগ পাম এণ্ড মই বিৰাট আগ্ৰহেৰে ৰৈ আছোঁ আপোনালোকৰ লগত চিধা চিধি কথা পাতিবৰ কাৰণে এতিয়া আহোঁ যে আজিৰ এই ব্লগটোত মই কি কৰিম কেৱলটো আৰু আনবক্সিং কৰিলে নহ'ব আজিৰ এই ব্লগটোত উইথ দিছ ভেৰি গুড নিউজ মই আপোনালোকৰ লগত অকণমান কথা পাতিম আৰু এই কথাবোৰ হৈছে যে মই মোক বহুত মানুহে এইটো কুৱেশ্যন কৰি আছে যে মই ইউটিউব কিয় ষ্টাৰ্ট কৰিলোঁ কাৰণ মইতো শ্বুটিং কৰিয়ে থাকোঁ কেমেৰাৰ লগত কাম কৰি থাকোঁ তাৰপিছতো বাই ইউটিউব তো প্ৰথম প্ৰশ্নটো সেইটো বাই ইউটিউব এণ্ড দ্বিতীয় প্ৰশ্নটো হৈছে যে মোৰ ইউটিউবৰ জাৰ্ণিটো কেনেকৈ ষ্টাৰ্ট হ'ল আৰু এতিয়ালৈকে কেনেকুৱা চলি আছে এণ্ড দ্য থাৰ্ড থিং যিটো সকলোৱে জানিব বিচাৰে দ্য ইউটিউব ইনকাম ইউটিউবৰ লোকৰা পইচা এই গোটেই কথাবোৰ আপোনালোকক এই ভিডিঅ'টোত মই জনাম তো ষ্টাৰ্ট কৰোঁ আহক লেটছ গ' তো প্ৰথম কথাটো আছিলে যে ইউটিউব জাৰ্ণি মই কিয় ষ্টাৰ্ট কৰিলোঁ যোৱা বছৰ এই চেনেলটো একচুৱেলি মই আৰম্ভ কৰা নহয় এই চেনেলটো আৰম্ভ কৰাৰ ক্ৰেডিট যায় সাগৰিকা বৈশ্য সাগৰিকা বি ৰিকু বুলি আপোনালোকে তাইক ফেচবুক আৰু ইনষ্টাগ্ৰামত পাব ইনফেক্ট বি ফটোগ্ৰাফি বুলি এটা পেজ আছে বিৰাট ধুনীয়া ফটোগ্ৰাফি কৰে মাল্টি টেলেণ্টেড অকণমানি ছোৱালীজনী বয়সত অকণমানি নহয় এনেই অকণমানি মানে তো সাগৰিকাই আজিৰ পৰা বহুদিন আগতেই ইনফেক্ট ডেৰ দুই বছৰ আগতে কৈছিল যে বা এটা ইউটিউব চেনেল ষ্টাৰ্ট কৰোঁ দিয়া তাত মানে তোমাৰ শ্বুটিঙৰ বিহাইণ্ড দ্য চিন কিবা কিবি মোমেণ্টছ তুমি দিব পাৰিবা মই ক'লোঁ ঠিক আছে কৰ কিন্তু মই বস্তুটো ছিৰিয়াছলি নল'লোঁ তাই অলপ দিন কিবা কিবি ভিডিঅ'জ দিলে এনেই বিহাইণ্ড দ্য চিন কিবা কিবি মোক খোজে মই পঠাই দিওঁ দিলে কিন্তু আমি তেতিয়া ইমান ছিৰিয়াছলি লোৱা নাছিলোঁ কাৰণ মই মোৰ শ্বুটিঙত ইমানেই বেছি ব্যস্ত আছিলোঁ যে ৰাতিপুৱা ওলাই যাওঁ কেতিয়াবা বহুদিনলৈ ঘৰৰ মানুহবোৰ দেখা দেখিয়ে নহয় মই যেতিয়া ওলাই যাওঁ মাহঁত শুই থাকে আৰু মই যেতিয়া ঘূৰি আহি পাওঁহি তেতিয়ালৈ মানে বহুত বেছি দেৰি হৈ যায় 9টা 10টা বাজি যায় তো আহি খাই গৈ চিধা চিধি শুই যোৱা হয় গতিকে এনেকুৱা এটা সময়ত মোৰ হাতত ইনাফ সময় নাছিল যে মই ইউটিউবৰ আৰু ব্লগছৰ একচুৱেলি সঁচা কথা ক'বলৈ গ'লে তেতিয়া মোৰ আইডিয়াও নাছিল অকল নিদিয়া বুলি নহয় মোৰ আইডিয়াই নাছিল তাৰপিছত তাই তেনেকৈ দিয়াৰ কেইদিনমানৰ পিছত সেই বস্তুটো তেনেকৈ পৰি থাকি গ'ল আমি ইউজ কৰা নহ'ল থাকিলে
যোৱা বছৰ যেতিয়া লকডাউন হ'ল মাৰ্চৰ পৰা মাৰ্চৰ 21 তাৰিখে মই লাষ্ট শ্বুট কৰিছোঁ যোৱা বছৰ ফাৰ্ষ্ট লকডাউনৰ আগত তাৰ তিনিদিনৰ পিছত ফুল লকডাউন গতিকে যেতিয়া লকডাউন আৰম্ভ হৈছিল সেই সময়খিনিত প্ৰথমকেইদিনটো অ'কে ফাইন ৰেষ্ট লৈছোঁ কিবা লৈছোঁ কৰোণাৰ মানে সন্ত্ৰাসটো গম পাইছোঁ ভয়াৱহতা গম পাইছোঁ ঘৰত আছোঁ এসপ্তাহ গ'ল দুসপ্তাহ গ'ল আজি মোৰ কেমেৰাৰ আগত মোৰ যাত্ৰাটো সম্পূৰ্ণ 11 বছৰ হ'ল আৰু 11 বছৰত ইমান দিন বহি থাকি মই পোৱা নাছিলোঁ লাহে লাহে এনেকুৱা মোৰ প্ৰায় এইটো হয় যে মোৰ ঘৰতো কয় যে গা বেয়া হয় যেতিয়া শ্বুটিঙলৈ যাওঁ কেনেকৈ ভাল হৈ যায় মানে মই এইটো বস্তু বিশ্বাস কৰোঁ আপুনি যিটো কাম ভাল পায় সেই কামটো একদম অন্তৰৰ পৰা 100% দি কৰিবলৈ চেষ্টা কৰা যায় আৰু সেই কামটো কৰিবলৈ যাওঁতে দুখ ভাগৰ কষ্ট চব পাহৰি যোৱা যায় তো মোৰ সেইটো হয় যেতিয়া মই কেমেৰাৰ লগত কাম কৰোঁ মই যেতিয়া শ্বুটিঙত যাওঁ মোৰ একো প্ৰব্লেম নাথাকে মোৰ চব ভাল হৈ যায় গা বেয়া হ'লেও ভাল হৈ যায় কিবা হ'লেও নোহোৱা হৈ যায় তাৰপিছত সেই বস্তুটো মই যেতিয়া লাহে লাহে ফিল কৰিবলৈ ধৰিলোঁ 15 দিন 20 দিন হ'ল চবেই নিজৰ নিজৰ কাম ষ্টাৰ্ট কৰিলে মাধুৱে তেতিয়া চাকৰি জইন কৰা নাছিলে মই যোৰহাট গুচি গ'লোঁ যোৰহাটত ঘৰত থাকোঁ খোৱা বোৱা কিবা কিবি পৰিয়ালৰ চব তেতিয়া গোট খাই আছিলোঁ একেলগে গোট খাই থাকোঁতে কি কৰোঁ কি নকৰোঁ কি কৰোঁ কি নকৰোঁ বৰো লাগে মানে এনেকুৱা লাগে যেন খাই বৈ শুই বহি দিনবোৰ এনেকৈ পাৰ হৈ যাব নেকি কি কৰিম প্ৰডাক্টিভ কিবা এটা কৰিবলৈ মন আছিলে তেতিয়া পইচাৰ চিন্তা কৰা নাছিলোঁ কিন্তু প্ৰডাক্টিভ কিবা এটা কৰিবলৈ ইচ্ছা আছিলে তেতিয়া মনদীপে ক'লে যে এটা কাম কৰোঁ মই ইউটিউব চেনেলটো আছে গতিকে ইউটিউব চেনেলটো আমি কাম আৰম্ভ কৰোঁ এতিয়া এইখিনিতে মই ধন্যবাদ জনাব লাগিব অসমৰ ফেমাছ কৰিঅ'গ্ৰাফাৰ উদয় শংকৰ উদয়দাই মই প্ৰথম ফোনটো উদয়দাক কৰিছিলোঁ যে উদয়দা আপুনি যে মোৰ বিয়াৰ ভিডিঅ'টো আপোনাৰ চেনেলত দিছিলে এইবোৰ কেনেকৈ এডিট কৰে কি কৰে যিহেতু মোৰ একো আইডিয়া নাছিলে তেতিয়া উদয়দাই মোক কেইটামান এপ ক'লে কেনেকৈ এডিট কৰিব লাগে ক'লে তাৰপিছত ক'লে যে তোৰ যদি কিবা অসুবিধা হয় তই জাষ্ট মোক ফোন কৰিবি মই বুজাই দিম ফাইন উদয়দাই ক'লে উদয়দা হিউজ থেংকছ টু ইউ লাভ ইউ এণ্ড তাৰপাছত আহিলে ভূষণ পাঠক অসমৰ অন্যতম জনপ্ৰিয় ইউটিউবাৰ ভূষণ পাঠক ভূষণক ফোন কৰিলোঁ ভূষণেও মোক বহুতখিনি ইনফৰ্মেশ্যন দিলে বহুত হেল্প কৰিলে এণ্ড দেন নীলোৎপল নীলোৎপল অসমৰ অন্য এজন বিৰাট জনপ্ৰিয় ইউটিউবাৰ নীলোৎপল চলিহা নীলোৎপলেও বহুত হেল্প কৰিলে মই যেতিয়াই কিবা এটা প্ৰব্লেম হয় সিহঁতক ফোন কৰি সুধিছোঁ যে মই ইনফেক্ট মই একোৱেই যিহেতু নাজানো গতিকে প্ৰত্যেকটো বস্তুৰ কাৰণে মই সিহঁতক ফোন কৰি আমনি কৰিছিলোঁ এণ্ড সিহঁতে ইমান ধুনীয়া ৰেচপন্স দিছিল প্ৰত্যেকজনেই আৰু এতিয়া সেইকাৰণে গোটেইকেইজনলৈকে বহুত বহুত ধন্যবাদ আৰু তেনেকেই ইউটিউবটো আৰম্ভ হ'ল প্ৰথমে ঘৰত আমি কিবাকিবি বনাওঁ কিবা কৰোঁ সেয়াই দি থাকোঁ তাৰপিছত চাওঁ ভিউজ কিমান হ'ল 100 ভিউজ হ'ল 200 ভিউজ হ'ল তেনেকৈ তেনেকৈ গৈ গৈ কেতিয়াও ভবা নাছিলোঁ যে 1 বছৰৰ ভিতৰত আমি ইমান এটা হিউজ ফেমিলি হৈ যাম বাট উই আৰ হিউজ ফেমিলি এটলিষ্ট মোৰ কাৰণে এই সংখ্যাটো বহুত ডাঙৰ সংখ্যা এটা থেংক ইউ আৰু এতিয়া আহোঁ আমাৰ 2 নম্বৰ প্ৰশ্নটোলৈ মানে ইউটিউবৰ যাত্ৰাটোতো আৰম্ভ হ'ল কিন্তু ইউটিউব যাত্ৰাটো কেনেকুৱা চলি মানে কেনেকৈ আৰম্ভ হ'ল সেইটোতো ক'লোৱে আৰু কেনেকৈ চলি আছে সেইটো এতিয়া মই আপোনালোকক কৈ আছোঁ কেনেকৈ চলি আছে ইউটিউব প্ৰথমে ভিডিঅ'জ এডিট কৰিলোঁ মই চব ফোনতে কৰিছিলোঁ ইনফেক্ট এতিয়াও মই চব ফোনতেই কৰোঁ চব ফোনত কৰোঁ তাৰপিছত লাহে লাহে লাইটছৰ কথা চিন্তা কৰিলোঁ লাহে লাহে ছাউণ্ডৰ কথা চিন্তা কৰিলোঁ অকণমান অকণমানকৈ ডেভেলপ কৰি গৈ আছোঁ কিন্তু আমি কেতিয়াও আমি মোৰ একচুৱেলি বহুত দিনলৈকে মই মনিটাইজেই কৰা নাছিলোঁ চেনেলটো কাৰণ মোৰ উদ্দেশ্যটো ইউটিউবৰ পৰা পইচা ইনকাম কৰাটো নাছিল মোৰ উদ্দেশ্যটো আছিল মই মোৰ অডিয়েঞ্চৰ লগত কানেক্ট হৈ থাকিব লাগে এনি হাও আৰু বিশ্বাস কৰক ফাৰ্ষ্ট লকডাউনৰ সময়ত এই ইউটিউব চেনেলক লৈ ভিডিঅ' বনোৱা যিটো ব্যস্ততা এই ব্যস্ততাটোৰে মোক জীয়াই ৰাখিলে নহ'লে মই ক'ৰবাত ইমান বেছি সোমাই গৈছিলোঁ মই নিজেই মন চন ভাল নলগা হৈছিলে কিবা এটা প্ৰডাক্টিভ হৈ আছিলে কাৰণে বিৰাট বেছি ভাল লাগিছিলে এণ্ড তাৰপিছত আহিলে আগবঢ়াই নিব লাগে এতিয়া লাহে লাহে ডেইলি ব্লগছ দিবৰ কাৰণে আপোনালোকে ৰিকুৱেষ্ট কৰিলে ডেইলি ব্লগ কৰিবলৈ চেষ্টা কৰোঁ কিন্তু বিভিন্ন কাৰণত ডেইলি ব্লগছটো নহ'লগৈ তাৰপাছত আহিল মোৰ সৰাপাত চিৰিয়েলখন মানে অকণমান লকডাউন যেতিয়া খুলি দিলে আধা তেতিয়া আকৌ শ্বুটিং ষ্টাৰ্ট হ'ল ফটোশ্বুট ষ্টাৰ্ট হ'ল তেতিয়া লাহে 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 যেতিয়া ভিউজ বাঢ়িব ধৰিলে চবেই মোক সুধিব ধৰিলে আপুনি মনিটাইজ কৰা নাই আপোনাৰ ভিডিঅ'বোৰ মনিটাইজ কৰা নাই তাৰপিছত নাই কৰা চবেই আচৰিত হয় তেতিয়া আহিলে মোৰ খুব ভাল বন্ধু ভাস্কৰ ভাস্কৰে মোক হেল্প কৰিলে এইটো ক্ষেত্ৰত যিহেতু মই এইখিনি বিষয়ে একোৱেই নাজানিছিলোঁ ভাস্কৰে একচুৱেলি মোক বুলি ক'লে ভুল হ'ব এই চেনেলটো চলোৱাত মনদীপেও মোৰ সমানেই কষ্ট কৰিছে মনদীপে খুব চেষ্টা কৰিছিল যে কেনেকৈ মই মোৰ মাজত পজিটিভিটিটো থাকে কেনেকৈ মই ব্যস্ত হৈ থাকোঁ ক'ৰবাত সি মোক ৰিমাইণ্ড কৰে যে তুমি ইউটিউব ভিডিঅ' বনাব লাগে নহয় ভিডিঅ' দিব লাগে বনোৱা কিবা এটা দিয়া
যাতে মই ব্যস্ত হৈ থাকো তাৰপিছত আহিলে ভাস্কৰ ভাস্কৰে মোৰ চেনেল মনিটাইজ কৰাৰ পৰা আৰম্ভ কৰি ইউটিউব এডছেন্সৰ কামখিনি সেইখিনিও গোটেইখিনি সি কৰিলে সি কৰাৰ পিছত তাৰপিছত যিখিনি বাকী থাকিলে সেইখিনি মণ্ডিপে কৰিলে মণ্ডিপে সময় পোৱা নাছিল যেতিয়া সময় পালে তেতিয়া সেইখিনি মণ্ডিপে কৰা ষ্টাৰ্ট কৰি দিলে এণ্ড তাৰ পৰা এতিয়ালৈকে চলি আছে আৰু চলি চলি আজি আহি চিলভাৰ প্লে বাটন মোৰ হাতত এণ্ড মই একচুৱেলি চেষ্টা কৰিম যে আপোনালোকক যিমান পাৰি সিমান এণ্টাৰটেইন যাতে কৰি থাকিব পাৰোঁ এণ্ড নাও দ্য থাৰ্ড এণ্ড দ্য মষ্ট আস্কড কুৱেশ্যন সেইটো হৈছে যে ইউটিউবৰ পৰা মোৰ ইনকাম কি হৈছে মই আগতেই কৈছোঁ যে ইউটিউবৰ পৰা ইনকাম কৰাটো মোৰ প্ৰায় এইম নাছিল মোৰ এইম ভিডিঅ' দিয়া মানুহৰ লগত কানেক্ট হোৱা আছিল এণ্ড সেইটো যেতিয়া ঠিকে থাকে চলি থাকিলে মনিটাইজেশ্যন হ'ল মনিটাইজেশ্যন এড অহা ষ্টাৰ্ট হ'ল এড আহোঁতেও জমনি প্ৰথম যেতিয়া এড আহে চাওঁ এটা এড আহিছে অ' আহিছে আহিছে একোতো মইতো একদম মোৰ পৰা ওপৰে দি যায় আৰু ইমান টাইমো নাপাওঁ জাষ্ট শ্বুট কৰোঁ এডিট কৰোঁ আৰু এতিয়াতো মোৰ কাৰ্পেটটো আৰু বেলেগ এতিয়া যেতিয়া ৰিধি শুৱে ৰাতি যেতিয়া ৰিধি শুৱে তাৰপিছত মই এডিট কৰোঁ তাৰপিছত ৰিধি যেতিয়া আকৌ উঠে তেতিয়া কেতিয়াবা আধাতে এৰি থৈ পেলাই গুচি আহিব লগা হয় আকৌ য'ত য'ত ডাবিং কৰিব লগা হয় ভইচ দিব লগা হয় সেইখিনি আকৌ তাইৰ সময়ৰ লগত মিলাব লগা হয় গতিকে দিনটো এতিয়া কেতিয়াবা এনেকুৱা হৈ যায় ৰাতিপুৱাৰ পৰা ৰাতিলৈকে সময়টো মোৰ কাৰণে কেতিয়াবা কম হৈ যায় বাট ষ্টিল শ্ব' মাষ্ট গ' অন এতিয়া ইউটিউবৰ পে'মেণ্টৰ বিষয়ে ক'বলৈ গ'লে মোৰ এইটো যিহেতু ইউটিউবৰ পে'মেণ্টটো বহুতে জানে বহুতে নাজানে নজনাসকলৰ কাৰণে কৈছোঁ ইউটিউবৰ পে'মেণ্টটো আহে যেতিয়া আপোনাৰ এডছেন্স একাউণ্টত $100 জমা হ'ব $100 আপোনাৰ যেতিয়া জমা হ'ব $US আৰু সেই $US আপোনাৰ ইণ্ডিয়ান ৰুপিলৈ কনভাৰ্ট কৰি আপোনাৰ একাউণ্টত ভৰাই দিয়া হয় তাৰ বাবে আপোনাক $100 হোৱাৰ সময়তে আপোনাক যিহেতু বেংক ডিটেইলছ বিচাৰিব মই বেংক ডিটেইলছ প্ৰভাইড কৰিছিলোঁ কিন্তু বেংক ডিটেইলছ প্ৰভাইড কৰোঁতে কপাল কিবা এটা ভুল হোৱাৰ কাৰণে মোৰ দুটা তিনিটামান মাহৰ পে'মেণ্ট আহি পে'মেণ্ট ঘূৰি গুচি গ'ল পে'মেণ্ট ঘূৰি গুচি যোৱাৰ পাছত আকৌ যিহেতু লকডাউন আৰু মোৰ চাগে পে'মেণ্ট অহা আৰম্ভ হৈছিল ফেব্ৰুৱাৰীমানৰ পৰা এইবছৰৰ ফেব্ৰুৱাৰীমানৰ পৰা গতিকে সেই ফেব্ৰুৱাৰী মাহৰ মাজত বহুত দিন মই ভিডিঅ'জ দিব পৰা নাছিলোঁ অবভিয়াছলি আই ৱাজ প্ৰেগনেণ্ট এণ্ড জাষ্ট লাষ্ট টাইম আছিল গতিকে সেইটো সময়ত মোৰ কাৰণে সম্ভৱপৰ নাছিল যিহেতু মই ওৱান মেন আৰ্মি টাইপ গোটেইখিনি নিজে কৰোঁ তাৰপিছত যেতিয়া পইচাটো অহা ষ্টাৰ্ট হ'ল পইচাটো আহে বুলি তাৰ পৰা মোলৈ মেইল আহে কিন্তু মোৰ একাউণ্টত নোসোমায় তাৰপিছত পইচাটো ঘূৰি যায় ঘূৰি যোৱাৰ পাছত এতিয়া আমি যিহেতু যোৰহাটত আছিলোঁ গতিকে আমি এইখিনি ঠিক কৰিবলৈ সময় পোৱা নাছিলোঁ এতিয়া আমি গুৱাহাটী আহিলোঁ গুৱাহাটী আহি ঠিক কৰিলোঁ ঠিক কৰাৰ পাছত মোৰ পে'মেণ্টটো খুব সোনকালে চাগে একাউণ্টত সোমাবহে মিনছ 4 মাহমানৰ পে'মেণ্ট মোৰ একেলগে সোমাবহে এতিয়ালৈকে সোমোৱা নাই গতিকে যেতিয়া মোৰ পে'মেণ্টটো সোমাব তেতিয়া মই ডেফিনেটলি আপোনালোকক জনাম যে মোৰ ফাৰ্ষ্ট মান্থৰ কিমান সোমালে ছেকেণ্ড মান্থৰ কিমান পে'মেণ্ট সোমালে মই জনাম কিন্তু যিসকলে ৰান্ধি ভাল পায় যিসকলে ঘৰ সজাই ভাল পায় আই মিন যাৰ ডেক'ৰেশ্যনৰ চখ আছে যাৰ ৰন্ধাৰ চখ আছে যাৰ জাৰ্ণিৰ চখ আছে এতিয়া নহয় কাৰণ এতিয়া কৰোণা জাৰ্ণিৰ চখ আছে বা বেলেগ বেলেগ আছে ক্ৰিয়েটিভ আইডিয়াজ দি একচুৱেলি ইউটিউব চেনেল এটা আৰম্ভ কৰিব পাৰি আৰু খুব ধুনীয়া ধুনীয়া কণ্টেণ্ট দি আপুনি মানুহক মনোৰঞ্জন দিয়াৰ লগতে এইটো এটা খুব ভাল প্লেটফৰ্ম যিটো প্লেটফৰ্মৰ জৰিয়তে আপোনাৰ অডিয়েঞ্চৰ লগত আপুনি চিধা চিধি কানেক্ট হ'ব পাৰে এণ্ড আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে ক'লোঁ এই ভিডিঅ'টোত আৰু মোৰ বেলেগ একো নাই এইটো জাষ্ট এটা হেপী ভিডিঅ' একচুৱেলি যে মই মোৰ চিলভাৰ প্লে বাটন আহি গ'ল আৰু মোৰ ইউটিউবৰ বিষয়ে আটাইতকৈ সোধা প্ৰশ্ন তিনিটাৰ আনচাৰ দিলোঁ আৰু এইটো বিৰাট শ্বৰ্ট কুইক ভিডিঅ' এটা বনালোঁ যিসকলে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ডু ছাবস্ক্ৰাইব মাই চেনেল যাতে মই আহিব লগা যিবোৰ নতুন নতুন ভিডিঅ' দিম সেইবোৰ যাতে আপোনালোকক দেখাই থাকিব পাৰোঁ ন'টিফিকেশ্যন যাতে পাই থাকে এণ্ড ইয়েছ ইয়াৰ পিছত মই আপোনালোকক যিটো ভিডিঅ' দিম সেই ভিডিঅ'টো মই অলপ আগতে কৈছিলোঁ যে মোৰ এই ইণ্ডাষ্ট্ৰীটোত আই মিন কেমেৰাৰ আগত জাৰ্ণি 11 বছৰ সেই 11 বছৰীয়া যাত্ৰাটো কেনেকৈ হ'ল কি হ'ল সেয়া সামৰি মই কেনেকৈ আহিলোঁ কেনেকৈ অভিনেত্ৰী হ'লোঁ অভিনেত্ৰী হ'ম বুলি ভাবিছিলোঁ নে অসমৰ অভিনেতা অভিনেত্ৰীসকলৰ লগত লাইক জীৱনৰ লগত জড়িত বিভিন্ন কথা চিনেমাৰ পিছফালৰ কথা চিনেমা মই কেনেকৈ পালোঁ চিৰিয়েল কেনেকৈ পালোঁ পেডেল মাৰি মাৰি কেনেকৈ মোৰ ভাগ্যত আহিল এই গোটেইখিনি নেক্সট ব্লগত আপোনালোকক ৰিভিল কৰিম টিল দেন ষ্টে ছেফ ষ্টে এট হোম বাই